এই ঠাইখিনি কেনেকুৱা লাগিছে বাৰু মই সজাই ৰাখিছোঁ মানে এইখিনিয়ে মোৰ গ্ৰীলত আছিল কিন্তু গ্ৰীলত যিহেতু বৰষুণটো অকণমান কম পায় আৰু এই ফুলখিনিক যিহেতু বহুত বৰষুণ লাগে বৰষুণ যিমানেই পায় সিমানেই তললৈ এইখিনি ধুনীয়াকৈ বাঢ়ি আহে আৰু ইমান ধুনীয়া লাগিছে ঠাইখিনিও বহুত গ্ৰীণ হৈ পৰিছে ধুনীয়া হৈ আছে আৰু আজি যে ৰ'দটো ইমান বেছি দিছে আৰু এইফালে ৰ'দতে মই এঠাইলৈ যাবলৈ লৈছোঁ যোৱাৰ আগে বোলো অকণমান মোৰ ফুলনিখন অকণমান ভিতৰে আপোনালোকক দেখুৱাই লওঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আৰু ক'ত যাওঁ কি কৰোঁ সকলো দেখুৱাই আছোঁ আৰু যি ঠাইলৈ আহিছোঁ এয়া আহি আহি পাই গ'লোহি মানে আজি ভাগিনজনীৰ বাদ দিয়া আছে ভণ্টীৰ ছোৱালী আৰু এইফালে বেলুনৰা দেখি আপোনালোকে গমেই পাইছে অৱশ্যে আৰু এইফালে আহিয়ে মই কামত লাগিয়ে গ'লোঁ ভাগিন ছোৱালীজনীয়ে ইয়াৰ ভিডিঅ' বনাই আছিলে আৰু এইফালে গোটেই ল'ৰা ছোৱালীখিনিয়ে বেলু নাড়ী আছে আৰু ভণ্টি হয় এয়া কিন্তু তাই গাই আছিলে গমেই নাপাওঁ আৰু এইফালে চব মহিলা আমি কামত লাগিয়ে যাওঁ ক'বলৈ গ'লে আমি বহি বহি খাবলৈ নাপাওঁ আচলতে আমি মহিলাসকল আৰু কামত লাগিলেহে আমাৰ ভাল লাগে সকলোখিনি মিলিজুলি কৰিলে ভাল লাগে কাম কৰি আৰু বৌগৰাকীয়েও এয়া জুইতে চব্জিখিনি বনাই আছে বহুত গৰম আজি ইমান গৰম পৰিছে আৰু এইফালে কেক কটা আৰম্ভ হৈ গ'ল মই ভিডিঅ'টো চাওঁ কেক কাটি কৰি হোৱাৰ পিছত এয়া সকলোকে খাবলৈ দিয়া হ'ল প্ৰথম আমাৰ ল'ৰা ছোৱালীবোৰক দিয়া হৈছে ডাঙৰো কিছুমান বহিছে সকলোকে দিয়া হৈছে আৰু এয়া ল'ৰাও আমাৰ দেউতাক আৰু আমি শেষৰ কুটা খাইছোঁ বাকী ভিডিঅ' বেছি কৰা নহ'লেই যিহেতু ইমান গৰম পৰিছিল সেইবাবে ভিডিঅ' কৰি থকা নহ'ল আৰু যিহেতু আমি কামতো লাগি আছোঁ সেইবাবে ইমান ভিডিঅ' কৰি নাথাকিলোঁ আৰু ইফালে পুৰা খোৱাত মগ্ন হৈ স্বামী তিনিজনে আৰু ভাবি জামি চব তেনেকুৱা হৈ গ'লে আৰু যিহেতু মানে আজিলৈ অসম